হয়, মই নিৰ্মল প্ৰভা বাইদেউৰ এটি গীত ৰচিত জয়ন্ত হাজৰিকাদেৱৰ কণ্ঠৰ এটি গীত পৰিৱেশন কৰিবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে। গধূলি আহিল তৰা চিলি গেল এধানি নিয়ৰৰ গধূলি গোপালে উজলি উঠিল উজলি উঠিল জোনৰে পাঞ্জয় ঘাটতে চাপিল চিকুণে চেনেহৰ তোমাৰে কাষলে মন্তি উৰিল মন্তি উৰিল সংগীত পৰিৱেশন জিকানো হো বহু স্থাহীনতাৰ বিপৰীতে কবিৰ আস্থা জগান মুজগানো হো কল্পনা বিলাসৰ বিপৰীতে সত্য প্ৰসস্তি মধুকলা হইলিতে মধুত এক মধুৰ
মই ভূপেন হাজৰিকাৰ গীত শুনি ভাল পাওঁ, জ্যোতিপ্ৰসাদ আগৰৱালাৰ গীত শুনি ভাল পাওঁ, বিষ্ণুভাৰ গীত শুনি ভাল পাওঁ। প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা নে তুমি? হয় কৰা। ঠিক আছে বাৰু।